সকলোলৈ আগন্তুক ৰঙালী বিহুৰ সেৱা কৰাৰ উলং যাচিলোঁ। প্ৰকৃতিৰ উপাদানবোৰৰ ফাগুনৰ ৰঙত মতলীয়া হৈ উঠাৰ যি দৃশ্য, সেই দৃশ্য কবিতাৰ মাধ্যমেৰে প্ৰতিফলিত কৰিবলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ বতাহত ফাগুনৰ ৰং কবিতাটি। সকলোৱে কবিতাটি আদৰি ল'ব বুলি মই অত্যন্ত আশাবাদী। বতাহত ফাগুনৰ ৰং। ফাগুন যেন এটি সুমধুৰ গীতৰ গুণগুণনি। ফাগুন মানেই এজাক কোমল বতাহে চুই যোৱা হৃদয়ৰ কঁপনি। মতলীয়া ফাগুনে আনিছে পছোৱা, আকাশত উৰিছে ধূলিৰ ফাকুৱা। শুকান পথাৰৰ আলিয়ে আলিয়ে চিনাকি সুৰৰ মাজত তুমি ফাগুনৰ পলাশ। শুকান গছবোৰৰ ডালে ডালে পছোৱা বতাহে সিঁচি দিয়ে তোমাৰেই ৰং।